এটা বিজ্ঞাপন বিক্রী করা হব অসমৰ দুটাকৈ জাতীয় সম্পদ 1139 কোটি টকাৰ বিনিময়ত নিলাম হব নগাঁও আৰু কাছাৰ কাগজ কল লিকুইডেটৰ কুলদীপ বৰ্মাই বাতৰি কাকতত দিয়া বিজ্ঞাপনৰ পিছতেই অসমত প্ৰতিবাদৰ জোহাৰ জুটা ওয়াদা পুরা করো পুরা করো পুরা করো আসাম কা দু মিল অবিলম চালু করো চালু করো চালু করো অবিলম্বে জমি কর্মচারীদের বকেয়া পাওনা মিটিয়ে দাও মিটিয়ে দাও মিটিয়ে দাও যিকোনো মূল্যৰ বিনিময়ত অসম চৰকাৰে ৰক্ষা কৰক দুটাকৈ কাগজ কল মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান কাগজ কল দুটাৰ দুৰ্ভগীয়া কৰ্মচাৰীৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক মই অনুৰোধ কৰিছো অতি সোনকালে আপুনি একটি লাষ্ট চান্স আপুনি সেইটো টেক ওভার কৰিবলৈ চেষ্টা লওক মই আপোনাৰ লগত হাত জোৰ কৰিনো জনাইছো বিগত 54 মাহে এওঁলোক বন্দী হৈ আছে প্ৰতিশ্ৰুতিৰ মাজত কাৰণ বিনা বেতনে দুৰ্বিহ জীৱন কটোৱা দুটাকৈ কলৰ কৰ্মচাৰীক চৰকাৰে দি আহিছে মিছা প্ৰতিশ্ৰুতি যাৰ ফলত তিনিজনকৈ কৰ্মচাৰীয়ে আত্মহত্যা কৰিছে বিনা চিকিৎসাৰে মৃত্যুক সাৱটি ল'ব লগা হৈছে কাছাৰ আৰু নগাঁও কাগজ কলৰ 87জনকৈ কৰ্মচাৰীয়ে এতিয়া আকৌ ভূতৰ ওপৰত দানহ পৰা দি ৰাজ্যৰ বৃহৎ উদ্যোগ নিলাম কৰাৰ বাবে ওলাইছে বিজ্ঞাপন যেন পুনৰুজ্জীৱিত কৰাৰ নামত দুটাকৈ উদ্যোগত মাৰিছে শেষ গজাল শ্ৰমিক কৰ্মচাৰীৰ কৰ্মসংস্থানটো প্ৰটেকশ্যন দিছিলে NCLATয়ে আৰু মিল দুটা ৰিভাইভ কৰাৰ দায়িত্ব চৰকাৰৰ ওপৰত আৰু লিকুইডেটৰ কুলদীপ বৰ্মাৰ ওচৰত দিছিলে যোৱাকালি অকশ্যন নোটিচ ওলোৱাৰ লগে লগে দুটা ইণ্ডাষ্ট্ৰীৰ ভৱিষ্যতত গজাল মৰা হৈছে বুলি আমি ভাবিছোঁ লিকুইডেটৰ কুলদীপ বৰ্মাই বাতৰি কাকতৰ বিজ্ঞাপনত নগাঁও আৰু কাছাৰ কাগজ কল বিক্ৰী কৰাৰ বাবে যুঁজা চলোৱা কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদত জ্বলিছে বৰাক উপত্যকা নিলাম নহয় ৰাজ্যৰ বৃহৎ উদ্যোগ দুটা পুনৰুজ্জীৱিত কৰাৰ বাবে পদক্ষেপ লওক নতুন চৰকাৰে হাত জোৰ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি কাটৰ আহ্বান বেতন বঞ্চিত কৰ্মচাৰীৰ অসম চৰকাৰে অতি সোনকালে কাগজ কলক বাইবেক কৰি অসমৰ জাতীয় সম্পদ ৰক্ষা কৰাৰ পদক্ষেপ ল'ব লাগে তেখেতে প্ৰতিশ্ৰুতি দিছে আৰু নিজৰ প্ৰতিশ্ৰুতিৰ সন্মান দি আই অসমক ভৱিষ্যত ধ্বংস হোৱাৰ পৰা ৰক্ষা কৰিব লাগে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰত আমি প্ৰতিবেদন দাখিল কৰিছোঁ আমি বিশ্বাস কৰোঁ তেখেতে অতি সোনকালে পদক্ষেপ লৈ ৰাজ্যৰ আশা পূৰ্ণ কৰিব সক্ষম হ'ব 2017 চনৰ 13 মাৰ্চৰ পৰা বন্ধ হৈ থকা নগাঁও কাগজ কলৰ কৰ্মচাৰীৰো এতিয়া অন্তিম ভৰসা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হঠকাৰ সিদ্ধান্ত লৈ কাগজ কল দুটাৰ কৰ্মচাৰীক তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি নিদিব বন্ধ কৰক নিলাম দিয়ক সন্মান এতিয়া এখন সুস্থ চৰকাৰ এখন আহিছে সুস্থিৰ চৰকাৰ এখন আহিছে আৰু শক্তিশালী ব্যক্তি এজনে মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছে গতিকে তেখেতক আমি আহ্বান জনাম আৰু ৰাইজে হয়তো বিচাৰে ৰাইজে সকলোৱে আশা কৰিছে যে দক্ষ মন্ত্ৰী এজনে পেপাৰ মিলটো ৰিভাইভ কৰিব লাগে আৰু টেক অভাৰ কৰিব লাগে উল্লেখ্য যে ৰাজ্যৰ এই দুটা কাগজ কলক জীয়াই ৰখাৰ বাবে প্ৰতিখন চৰকাৰে কেৱল প্ৰতিশ্ৰুতিহে দি আহিছে কিন্তু কাৰ্যত সেয়া ফুটুকাৰ ফেনতহে পৰিণত হৈছে হাইলাকান্দিৰ পৰা নীলোৎপল দেৱ আৰু জাগীৰোডৰ পৰা হৰিপ্ৰসাদ মল্লিক নিউজ লাইভ